গিয়েৰ ডিভাইন ভাগি গ'ল পুৰা ইফালে চাওক আৰু মেইন প্ৰব্লেম হৈছে কি ইয়াত মোবিল লিক হৈছে চাওক Hello guys, welcome back to my YouTube channel and মই Ankur and মোৰ YouTube channel Ankur Bora আপোনালোকক স্বাগতম জনাইছো। এই আমাৰ ভাইটি দুটা আহি আছে আপোনাৰ গোলাঘাটৰ পৰা তো এটি বোলে বৰ চালিয়া কিবা বাইক লৈ আহিছে বোলে অলপ মডিফাই কৰা তো এইখিনি ভিডিঅ'কে দেখাবলৈ চেষ্টা কৰিম মানে মেইনলি ৰিলছ দুটামান বনাম এইফালে পাই গ'লো ভাইটিকেইটাক তো এইফালে চাওঁ সিহঁতৰ বাইকৰ কেনেকুৱা কি ক'তা বাইক নাইচোন তো গাইজ এতিয়া চলাই আছোঁ নতুন ডিউক আপোনাৰ 250 মানে BS6 আপোনাৰ আৰু এইখনৰ অকণমান ডিটেইলছটো কৈ আছোঁ আপোনালোকক কেনেকুৱা আৰু BS6 মানে বহুত স্মুথ হয় মোৰখনটো BS4 ন আৰু এখন পুৰা মডিফিকেশ্যন কৰি দিছে আপোনালোকক মই ধুনীয়াকৈ কৈ আছোঁ বাৰু কি মডিফাই কৰি দিছে কেনেকুৱা আৰু 390 এখনো আহি আছে তো সেইখনো দেখাম মানে অনলি ওৱান ইন আছাম মানে আপোনাৰ এনেকুৱা আছামত নাই এই পুৰা বঢ়িয়াকৈ কৰি দিছে সকলোখিনি তো আপোনালোকক মই ডিটেইলছটো কৈ আছোঁ কি মডিফাই কৰিছে কেনেকুৱা লগাই দিছে ক'ত কি কথা বঢ়িয়াকৈ আৰু বাইক একদম মানে টিপ টপ হৈ আছে পুৰা কণ্ডিশ্যন একদম পুৰা এটা মডিফাইড ডিউক 250 আৰু এখন চাওক ৰেপটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব মানে চালিয়া ৰেপিং কৰি থৈছে আৰু এইফালে চাওক জিট আপোনাৰ 250 মানে বাইকখনৰ নামটো মেবি জিট হয় এইফালে ডিউক মজাকৈ লিখা আছে এইখিনি অকণ লেতেৰা লাগি গ'ল বাৰু বাকী এইফালে পুৰা ব্লেক পেপাৰ মাৰি থৈছে একদম চালিয়াকৈ আৰু মানে 250 যোনখন নতুনখন BS6 এই বস্তুটো ভাল লাগে মানে লাইটটো আৰু এখন 390 আহি আছে আমাৰ লগলৈ তো এইখনো আপোনালোকক দেখাম কেনেকুৱা মডিফাই কৰিছে আৰু মডিফাইখিনি কৰিছে অটো ৰেপত সেইটো চাওক অটো ৰেপ আৰু দুটামান আপোনালোকে ষ্টাণ্ট দেখালোঁ আপোনালোকক সৰু সুৰা বেছিকৈ নহয় ইমান মানে খাতৰা দেখুওৱা নাই মানে বেছিকৈ কাৰণ ইমান খাতৰা কৰাটো ভালো নহয় বাকী এইফালে তেল তেল লগাই থোৱা আছে বেকত আৰু আপোনালোকে ৰেপটো চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব কিন্তু এটা কথা মানে মই বস্তুটো কেলৈ নল'লোঁ চাওক ফিটিংটো মানে ইমান ভাল নহয় এইবিলাক চাওক এই বস্তুটো ফিটিংটো ইমান ভাল নহয় চ' এইকাৰণে মই মানে আপোনাৰ এইটো বস্তুটো নলগালোঁ যিটো কয় আপোনাৰ এক্সট্ৰি কিট চ' এক্সট্ৰি কিটটো নলগোৱা একমাত্ৰ কাৰণ ফিটিংটো মানে এইটো চাওক এতিয়া চলাই আছোঁ 390 আৰু ইয়াৰ পাৱাৰটো জানেই আপোনালোকে এক্সেল দিব দৰকাৰে নাই নোযোৱাকৈ যায় এই 390 মানে বহুত দিনৰ মূৰত চলাইছোঁ আৰু 390 পাৱাৰ কেনেকুৱা মজা লাগে মানে যাওঁকৈ থাকে পুৰা RPM চাওক ঘূপ মাৰি 390 মানে এটা বেলেগ এটা পাৱাৰ মানে একদম মানে মজা মানে 20 বুলি এৰি নকয় আপোনাৰ ছিংগল চিলিণ্ডাৰত মানে তো ইয়াৰ অকণমান এতিয়া মডিফাই কৰি থোৱা আছে ইয়াৰ ডিটেইলছটো মই কৈ আছোঁ আপোনালোকক ৰখাই পিনি ধুনীয়াকৈ এই TFTটো মানে একদম লভ মানে কিন্তু বহুত খৰচ মানে TFTত আপোনাৰ 25,000 মান গুচি যায় যাৰ বাবে মই মানে লগোৱা নাই কাৰণ বহুত পইচা লাগিব তো গাইজ এতিয়া আহি গ'লো আপোনাৰ 250 বা 390 আৰু 390 আপোনালোকক দেখাই দিছোঁ কি মডিফাই কৰিছে মানে অনলি ওৱান ইন ইণ্ডিয়া সিফালে চাওক পূৰা এক্সট্ৰি কিট লগাই লৈছে আৰু মানে একদম ৰেপিংটো ধুনীয়া লাগিছে আৰু এইটো অটো ৰেপতে কৰিছে এইটো চাওক অটো ৰেপ একদম ধুনীয়া লাগিছে মানে দেখিবলৈ এইফালে কি লিখি থৈছে নাজানো আখৰটোৱে নাজানো জেপানিজত কিবা লিখি থৈছে বাকী সেইটো দুইটা গোলাঘাটৰ হয় বাকী চালিয়া লাগিছে লুকটো চাওক না একদম চেক্সি আৰু আপোনালোকক মই চিনেমেটিক্সত দেখুৱাই দিম বাৰু ধুনীয়াকৈ আৰু দুইখনৰ চিনেমেটিক্সটো অলপ দেখাই দিম আপোনালোকে কমেণ্ট কৰি জনাব চিনেমেটিক্সটো কেনেকুৱা লাগিলে বাকী এইফালে এতিয়া গাড়ী চাওক একদম ধুনীয়া লাগিছে না ত' ময়ো মানে এক্সট্ৰি কিটটো লগাম ভাবিছিলোঁ কিন্তু এক্সট্ৰি কিটৰ প্ৰব্লেম এইটো চাওক এই বেছি দিন হোৱাই নাই লগোৱা এইটো ভাগিলে চাওক এইফালে চ' এইটো মানে একদম ভাল নিদিয়ে মানে এইকাৰণে মই এক্সট্ৰি কিটটো নলগালোঁ বাকী প্ৰণৱ গগৈ 07 ইনষ্টাত চাই লওক চ' এইফালে গোটেইখিনি আৰু এই বস্তুটোৰ কাৰণে বহুত লোচা মানে হৈ গ'ল তো জেক ইয়াৰ বাইকখনৰ নাম বোলে জেক চ' এইটো ইয়াতে লিখা আছে মেবি জেকটো তো বহুত ধুনীয়া লাগিছে মানে বাইকখন দেখি আৰু আপোনাৰ আগৰখনৰ খৰচ হৈছে 13,000 টকা আৰু ইয়াৰ ভাগৰ অকণমান কম গৈছিলে বোলে তাতকৈ তো ইয়াৰ ভাগৰ 8,000 মান গুচি গৈছিলে মানে 8-9,000 টকা তেনেকুৱা কথা বাকী চাওক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যেতিয়া এইটো গোটেইটো পেপাৰ মাৰি দিছে ন দুইটা চাইডে মাৰিলে মানে ধুনীয়া লাগে কিন্তু পোহৰটো একেবাৰে নাহে মানে চ' এইকাৰণে নাই মৰা বাকী লুকটো আপোনালোকে চাই লওক কেনেকুৱা লাগিছে চ' একদম চালিয়া লাগিছে আৰু 390 মানে এইটোৱে পাৱাৰ চ' এইটোৱে মানে এই বস্তুটো মজা লাগে চাওক না একদম চালিয়া লাগিছে দেখিবলৈ না তে একজোৰ নোটটো আপোনাক শুনাই দিছোঁ বেছি নিদিওঁ বাৰু অলপমান আপোনাৰ একজোৰ জাল দি শুনাই দিছোঁ
তো গাইছ এইখনে বাইকখন চাই লওক ভালদৰে আৰু ৰেপিংটো আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব বাকী চিনেমেটিক শ্বটত অলপমান দেখালোঁ বেক যাওঁ আৰু ধুনীয়াকৈ একদম মজা লাগিছে দেখিবলৈ লুকটো মানে বহুত চালিয়া লাগিছে মানে আৰু 390 পাৱাৰটো আপোনালোকে জানেই আল্টিমেট পাৱাৰ আৰু এক্সজষ্ট লগাই থৈছে পুৰা আফটাৰ মাৰ্কেট এক্ৰাফবিক আৱাজটো শুনিব নেকি একবাৰ পাৱাৰটো হে ভাই 90-100 মানে একদম পানী মাখন ওলাই যায় আৰু আগবেগ ভাই চাব যিটো ব্ৰেক চুবই নোৱাৰি পুৰা বহাই থোৱা আছে পুৰা হাৰ্ড কৰি থোৱা আছে ব্ৰেক আৰু বেছি এইখিনি নিদিওঁ কাৰণ মানুহ বহুত আছে দিছ ইজ দ্য পাৱাৰ অফ 390 মেন মজা লাগে মানে 390 চলাই কিবা এটা ভাল লাগে মানে আল্টিমেট লাগে মানে I'm saying bye to all the lies and all the times you cried, saying that I wasn't right, yet I was right by your side. You manipulator, playing games, your friends commentators, and I don't know what you say about our private conversations, but it's got them hating thanks to all the rumors you be claiming. It's cool, I'm done with you, so they can throw you a celebration. You gon' hate it when you see me with somebody living better. I'm trying to tell you that me just doing me gon' have you jealous. I know that I gotta stay away from all your games, yeah. So guys, সকলোখিনি ঠিক ঠাক চলি আছিলে কিন্তু মাজতে আমাৰ অকণমান সৰু এক্সিডেণ্ট এটা হৈ গ'ল তো এক্সিডেণ্ট মানে আপোনালোকে অকণমান ক্লিপ দেখিব পালে ইয়াৰ পৰা পুৰা গিয়েৰ লেভেল ভাগি গ'ল পুৰা এইফালে চাওক আৰু মেইন প্ৰব্লেম হৈছে কি ইয়াত মবিল লিক কৰিছে চাওক চ' এতিয়া যাব লাগিব গোলাঘাট সেইফালৰ পৰা মবিল লিক কৰি আছে ইঞ্জিনৰ চ' বহুত মানে কেনেকৈ গোলাঘাট মানে চাৰিআলিতে দেখাই নিব কৈছোঁ বাকী এইফালে অৱস্থা খাতৰা এডাল কামি নাই গিয়েৰ কামি নাই একেবাৰে 2 নম্বৰ লাগি আছে বাকী এইখিনি গোটেই গ'ল টুকুৰা 3টা বাকী এইফালে এক্সজষ্টডালত অকণমান লাগিলে ঘাঁহ বাকী এইফালে এইখিনি এক্স টিকেট বৰবাদ চাওক এক্স টিকেটটো পূৰা গুচি গ'ল এটাই ভাল যে এই ল'ৰাটো ইমান দুখ পোৱা নাই যোনটোৱে কৰিছিলে চ' এতিয়া কেতিয়াবা হৈ যায় আৰু কি কৰিব বাকী এইফালে এইডাল অকণমান জাম হ'ল মানে বাকী সেইটো এতিয়া সিহঁতক কৈছোঁ ভালকৈ গৈ থাকিবলৈ বিন্দাছকৈ আৰু চাৰিআলি দেখাই ল'ম কৈছে একো এটা টেনশ্যন নাই বাকী মেইন প্ৰব্লেমটো হৈছে যিহেতু ইঞ্জিনটো মানে আপোনাৰ মবিলটো লিক কৰিছে ন চ' এইটোৱে এতিয়া অলপ প্ৰব্লেম হৈ যাব মানে চ' এতিয়া সেনেকৈ লাহে লাহে গৈ থাকিব লাগিব উপায়টো নাই কাৰণ গোলাঘাট যাব লাগিব আকৌ চ' এনেকুৱা কথা আৰু মাজে মাজে হৈ যায় কেতিয়াবা কি কৰিব বাকী সেনেকুৱাই আছিলে বাকী এইখনৰ ভিডিঅ' আপোনাক দেখালোঁ এইখন অকণমান দেখালোঁ বাকী এইখনৰ মই দেখাই দিছোঁ অলপমান আপোনালোকক চ' অলৰেডি অথনি ভিডিঅ'ত দেখাইছিলোঁ চ' এইখন চাই লওক আপোনালোকে আৰু কেনেকুৱা লাগিছে ৰেপটো ক'ব চ' এইখনেই এইখন হৈছে আপোনাৰ 250 এইখন আপোনাৰ 390 দেখিলে বাইক সেইফালে বাইক এইখন মোৰ 250 এইফালে 250 এইফালেও 250 সেইফালে MT আৰু এইফালে 390 বাকী আপোনালোকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ কৰি দিব বাকী আৰু এনেকুৱা ভিডিঅ' আহি থাকিব ইন ফিউচাৰত বাকী নতুন ধামাকা ভিডিঅ' লগ পাম আৰু নেক্সট কিটান হয়তো বিহু ভিডিঅ' হ'ব কি হ'ব গম নাপাওঁ সেইটো চাব লাগিব বাকী কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব বাকী যদি চেনেলটো নতুন আছে ছাবস্ক্ৰাইব কৰি ওচৰৰ ঘণ্টামানত ক্লিক কৰি অল কৰিব চ' নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই influence all the times you told me beat it, now you gotta face the music I'm saying.